নমস্কার, আজি 12 মে অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা সন্ধিয়াৰ কেবাটাও খবৰ আহি পৰিছে। এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। মুছলমানৰ অভিভাৱক হৈছে নৰেন্দ্ৰ মোদী আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। অহা 5 বছৰত সকলো মুছলমানে ভোট দিব বিজেপিক। এইবাৰ মুছলমানক লৈ এই মন্তব্য কৰিছে বিটিআৰৰ ইএম অৰূপ কুমাৰ দে। পৰৱৰ্তী খবৰ, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই স্কুল বন্ধ কৰি সুৰা বিক্ৰীত গুৰুত্ব দিছে। দেশৰ ভৱিষ্যত কোন দিশত গতি কৰিবলৈ আৰম্ভ কৰিছে? হিমন্ত বিশ্ব শৰ্মাই অসমৰ জনসাধাৰণক কোনটো দিশত লৈ যাব বিচাৰিছে? ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত অন্ধকাৰৰ দিশে গতি কৰিছে অসমত। অসমত বিদ্যালয়ৰ পৰিৱৰ্তে সুৰাৰ ওপৰত বেছিকৈ গুৰুত্ব দিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। এইবাৰ মীৰা বৰঠাকুৰে কৈছে সুৰা বিক্ৰীত গুৰুত্ব দিয়া চৰকাৰে বিদ্যালয় বন্ধ আৰম্ভ কৰিছে। আন এটা খবৰ, ভাৰতীয় ৰাজনীতিত প্ৰৱেশ কৰিছে পাকিস্তান। ভাৰতীয় ৰাজনীতিত এইবাৰ পাকিস্তানৰ প্ৰসংগ উত্থাপন কৰিলে গৃহমন্ত্ৰী অমিত শ্বাহে। মোদী, অমিত শ্বাহ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মুখে মুখে পাক অধিকৃত কাশ্মীৰ দখলৰ প্ৰসংগ। হিমন্ত বিশ্ব শৰ্মা, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহে কৈছে যদি 2024 চনত লোকসভা নিৰ্বাচনত বিজেপিয়ে 400 আসন লাভ কৰে তেনেহ'লে কাশ্মীৰ পাকিস্তানৰ পৰা ভাৰতত লৈ অহা হ'ব। পৰৱৰ্তী খবৰ, সামৰণি পৰিল চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ। সোমবাৰে 10খন ৰাজ্যৰ 96খন লোকসভা সমষ্টিত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ ভোটগ্ৰহণ। পৰৱৰ্তী খবৰ, এইবাৰ APSCৰ পৰীক্ষাৰ প্ৰমাণ পত্ৰ পূৰণতো 18% GST আৰোপ কৰিছে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে। অসম লোকসেৱা আয়োগৰ মূল পৰীক্ষালৈ বাছনিকৃত 2898জন প্ৰাৰ্থীয়ে আবেদনৰ লগত ভৰিব লাগিব 18% GST। আন এটা খবৰ, অসমত সংখ্যালঘু মুছলমানৰ ভোট বিচৰা হিমন্ত বিশ্ব শৰ্মাই বহিৰাজ্যত বিচাৰিছে ৰাম মন্দিৰৰ নামত ভোট। এক ডাঙৰ খবৰ জনাই আছো, যিজন মুখ্যমন্ত্ৰীয়ে অসমত সংখ্যালঘুৰ ভোট বিচাৰিছে আৰু অসমৰ সংখ্যালঘু মুছলমানে হিমন্ত বিশ্ব শৰ্মাক ভোট দিব বুলি দাবী জনাইছে তেনে সময়তে অসমৰ মুখ্যমন্ত্ৰীয়ে বিহাৰত গৈ প্ৰচাৰ চলাইছে ৰাম মন্দিৰৰ নামত ভোট। পৰৱৰ্তী খবৰ, দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে লোকসভা নিৰ্বাচনৰ সময়তেই দিলে সমগ্ৰ দেশবাসীক 10টাকৈ প্ৰতিশ্ৰুতি। দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কৈছে বিজেপিৰ ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে যুঁজ দিয়াৰ প্ৰতিশ্ৰুতি। দেশত 24 ঘণ্টাই বিজুলীৰ ব্যৱস্থা কৰিব আপে। শিক্ষাৰ মানদণ্ড উন্নত কৰিব দেশৰ সকলো চৰকাৰী বিদ্যালয়ত। সকলো শ্ৰেণীৰ বাবে বিনামূলীয়া শিক্ষা ব্যৱস্থা গঢ়ি তুলিব। স্বাস্থ্যক লৈ তৃতীয়টো গেৰাণ্টি দিল্লীৰ মুখ্যমন্ত্ৰীৰ। সকলো ৰোগীৰ বাবে বিনামূলীয়া স্বাস্থ্য সেৱাৰ গেৰাণ্টি দিছে কেজৰিৱালে। গাঁৱে গাঁৱে খোলা হ'ব মহল্লা ক্লিনিক। ৰাষ্ট্ৰৰ সুৰক্ষাক লৈ 5ম প্ৰতিশ্ৰুতি আপৰ। চীনে অধিকৃত কৰা ভূমি ঘূৰাই অনাৰ প্ৰতিশ্ৰুতি আপৰ। অগ্নিবীৰ যোজনা বন্ধ কৰি নিশ্চিত চাকৰিৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিছে কেজৰিৱালে। স্বামীনাথন আয়োগৰ প্ৰতিবেদন মতে MSPৰ প্ৰৱৰ্তনৰ প্ৰতিশ্ৰুতি কেজৰিৱালৰ। 1 বছৰত 2 কোটি নিবনুৱাৰ সংস্থাপনৰ ব্যৱস্থা কৰাৰ প্ৰতিশ্ৰুতি দিছে কেজৰিৱালে। বিজেপিৰ ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে যুঁজ দিয়াৰ প্ৰতিশ্ৰুতি দি কৈছে সৎ মানুহক জেলত পঠিয়াই অসৎ মানুহক বিজেপিৰ লগত ৰাখিছে বিজেপিয়ে। দুৰ্নীতিগ্ৰস্ত নেতাই ভৰি পৰিছে বিজেপি। GSTৰ ক্ষেত্ৰত বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব কেজৰিৱালে। এইবাৰ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে বিজেপিৰ বিৰুদ্ধে সৰব হৈ 10টাকৈ প্ৰতিশ্ৰুতি দিয়া পৰিলক্ষিত হৈছে। যদি 2024 চনত ইণ্ডিয়া এলায়েন্সে চৰকাৰ গঠন কৰিব পাৰে তেনেহ'লে এই 10টাকৈ প্ৰতিশ্ৰুতি পূৰণ কৰাৰ কথা ঘোষণা কৰিছে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে। আন এটা খবৰ, এইবাৰ পাৰমাণৱিক বোমাৰে উৰুৱাই দিয়াৰ হুংকাৰ দিছে ইজৰাইলক। ইজৰাইলে বহু কৰিলে, এতিয়া আৰু ইজৰাইলক বহিবলৈ নিদিওঁ। ইজৰাইলৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে ইৰাণে।
পারমাণবিক বোমাৰে ইজৰাইলক উৰুৱাই দিয়াৰ ভাবুকি প্ৰদান কৰিছে ইৰাণৰ ফালৰ পৰা। ইৰাণৰ অস্তিত্বৰ প্ৰতি ভাবুকি আহিলেই লোৱা হ'ব পৰমাণু আক্ৰমণৰ সিদ্ধান্ত। ইৰাণৰ চৰকাৰে কৈছে যে যদি ইজৰাইলে ইৰাণৰ ওপৰত আক্ৰমণ কৰে, অস্তিত্বৰ প্ৰতি যদি ভাবুকি আহে, তেনেহলে ইৰাণে বহি নাথাকে, ইৰাণে পৰমাণু আক্ৰমণৰ সিদ্ধান্ত ল'বলৈ সাজু বুলি মন্তব্য কৰিছে। আন এটা খবৰ, ৰাহুল গান্ধীয়ে এইবাৰ কেইবাটাও মন্তব্য কৰা পৰিলক্ষিত হৈছে। ৰাহুলৰ গৰ্জন, জাতিগত লোকপিয়ল সন্দৰ্ভত ৰাহুল গান্ধীৰ সৈতে আলোচনা কৰিবলৈ ভয় খাইছে নৰেন্দ্ৰ মোদীয়ে। ৰেলৱেৰ দুৰ্গতিৰ সন্দৰ্ভত ৰাহুল গান্ধীৰ সৈতে আলোচনা কৰিবলৈ ভয় খাইছে নৰেন্দ্ৰ মোদী। নারী নির্যাতনের সন্দর্ভত রাহুল গান্ধীর সঙ্গে আলোচনা করবলৈ ভয় খাইছে মোদী। গণতন্ত্রের সন্দর্ভত রাহুল গান্ধীর সঙ্গে আলোচনা করবলৈ ভয় খাইছে মোদী। প্রশ্নকাকত ফাদিল সন্দর্ভত রাহুল গান্ধীর সঙ্গে আলোচনা করবলৈ ভয় খাইছে মোদী। মোদীর বিরুদ্ধে সরব হয়ে এইদরে মন্তব্য করা পরিলক্ষিত হয়েছে কংগ্রেস নেতা রাহুল গান্ধীয়ে। রাহুল গান্ধীয়ে কৈছে, মই মুকলি প্রত্যাহ্বান জানাইছো, মূর লগত প্রধানমন্ত্রী নরেন্দ্র মোদী বহক, মুকলি নিবেদন, চাও কার কিমান শক্তি আছে। পরবর্তী খবৰ, অসমত বি ফার্ম বা ডি ফার্ম পাঠ্যক্রমত অধ্যয়নৰ বাবে প্রবেশ পরীক্ষাত অবতীর্ণ হওয়াটো বাধ্যতামূলক। অসমৰ চৰকাৰী অথবা ব্যক্তিগত খণ্ডৰ শিক্ষা প্ৰতিষ্ঠানত যিসকল শিক্ষাৰ্থীয়ে বি ফাৰ্ম অথবা ডি ফাৰ্ম পাঠ্যক্ৰম অধ্যয়ন কৰিব বিচাৰে তেওঁলোকে প্ৰৱেশ পৰীক্ষাত অৱতীৰ্ণ হোৱাটো বাধ্যতামূলক কৰা হৈছে। শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অৱ হেলথ ছায়েন্সৰ এক শৈক্ষিক জাননীত এই কথা স্পষ্ট হৈ পৰিছে। জাননী অনুসৰি 2024 বৰ্ষৰ বাবে প্ৰৱেশ পৰীক্ষাৰ প্ৰমাণ পত্ৰ পূৰণৰ অন্তিম তাৰিখ 29 মে 2024। এই পাঠ্যক্ৰম অধ্যয়ন কৰিবলৈ ইচ্ছুক পৰীক্ষাৰ্থীসকলে শীঘ্ৰেই ইয়াৰ প্ৰৱেশ পৰীক্ষাৰ প্ৰমাণ পত্ৰ পূৰণ কৰিব লাগিব। পৰৱৰ্তী খবৰ, কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খাৰ্গেৰ হেলিকপ্টাৰত তালাচী। গণতন্ত্ৰক হত্যা কৰাৰ অভিযোগ তুলিছে এতিয়া কংগ্ৰেছে। সর্বভারতীয় কংগ্রেস সভাপতি মল্লিকার্জুন খার্গের হেলিকপ্টারত চলোয়া হয়েছে তালাচী। ইয়াতে ক্ষুব্ধ হয়ে পড়ছে কংগ্রেস নেতাসকল, ভাইরেল হয়ে পড়ছে ভিডিও। কিন্তু কিয় চলোয়া হয়েছে তালাচী? শনিবারে বিহারের সমষ্টিপুরত কংগ্রেস সভাপতি মল্লিকার্জুন খার্গের হেলিকপ্টারত তালাচী চলোয়া হয়। জানিব পৰা মতে নির্বাচনী আয়োগের নির্দেশনা মর্মে এই তালাচী চলোয়া হয়েছিল। অবশ্যই তালাচীত একো পোৱা নগল। কংগ্রেসে খার্গের হেলিকপ্টারত তালাচীর ঘটনা গণতন্ত্রের হত্যা বলে অভিহিত করেছে। খার্গের হেলিকপ্টারত তালাচীর ভিডিও এতিয়া সোশ্যাল মিডিয়াত ভাইরাল হয়ে পড়ছে, যা কেন্দ্র করে আরম্ভ হয়েছে এক তীব্র রাজনৈতিক বিতর্ক। স্থানীয় কংগ্রেসের নেতাসকলে এই তালাচীত আপত্তি করে এই পদক্ষেপের বিরোধিতা করে। বৈঠকত ভাষণ দি খার্গেই কয় যে এই নির্বাচন দেশের গণতন্ত্র আর সংবিধান রক্ষার নির্বাচন, দেশের সংবিধান আর গণতন্ত্র রক্ষার কংগ্রেস প্রতিশ্রুতিবদ্ধ।